এগারোর সেইটো বাঢ়িছে, টাইগাৰ যিটো যোৱাবাৰৰ যোনটো চেঞ্চাছ হ'লে, লাষ্ট চেঞ্চাছত আমি হেৰি পালোঁ 48টা পাইছে, কিন্তু সেই বস্তুটো এটা মানে ৰেকৰ্ড ৰেকৰ্ডৰ দৰে আৰু, যাৰ ফলত আমাৰ দুই এটা ৰেকৰ্ডো পোৱা হৈছে। আৰু এই টাইগাৰ চেঞ্চাছটো এই যোৱা 10 দিনমানৰ পৰা আৰম্ভ হৈছে, বৰষুণ চিজি যেতিয়া গ'ল তাৰ পৰা এতিয়া আমাৰ আৰু নতুনকৈ আৰম্ভ কৰিছে। এইটো প্ৰায় দুমাহমান লাগে এটা চেঞ্চাছত। একচুৱেলি মানাহৰ যোনটো বেগ হৈছে মানাহটো, সেই ক্ষেত্ৰত আমাৰ ৰাইজৰ সহযোগিতা প্লাছ এন জি অ' প্লাছ চাপৰ্ট কৰি আমাৰ বিগ ব্ৰাদাৰ বুলি ক'ব লাগিব ভূটানক, কাৰণ ভূটানৰ কাৰণে আমি বহুতখিনি বস্তু ঘূৰাই পাইছোঁ। বাঘৰ সংখ্যাৰ সমান্তৰালকৈ ৰাষ্ট্ৰীয় উদ্যানখনলৈ আগমন বৃদ্ধি পাইছে পৰ্যটকসকলৰ। ইয়াৰ বাবে উৎসাহী হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিষয়ববীয়াসকলৰ লগতে পৰ্যটনৰ সৈতে জড়িত লোকসকল। সমগ্ৰ দেশৰ অভয়াৰণ্য তথা ৰাষ্ট্ৰীয় উদ্যানসমূহতকৈ আটক ধুনীয়া মানস ৰাষ্ট্ৰীয় উদ্যানৰ অসম তথা অসমৰ বাহিৰত প্ৰচাৰ বহু কম। কোভিডকালীন পৰিস্থিতিৰ বাবে বিগত দুটা বছৰে বন্ধ হৈ থকা মানস ৰাষ্ট্ৰীয় উদ্যানে পুনৰ প্ৰাণ পাই উঠিছে। বৰ্তমান এই উদ্যানখন চাবলৈ আহিছে বহু দেশী পৰ্যটক। বিভাগীয় কৰ্তৃপক্ষই যদি এই উদ্যানখনৰ বিষয়ে বহুলভাৱে প্ৰচাৰিত কৰে, তেনেহ'লে আগন্তুক দিনত আৰু অধিক পৰ্যটক অহাৰ সম্ভাৱনা আছে। এবাৰ যি এই ৰাষ্ট্ৰীয় উদ্যানলৈ আহে, তেওঁ নিজৰ অভিজ্ঞতা আনক নোকোৱাকৈ থাকিব নোৱাৰে। বাৰিংগাবাৰীৰ ইক' ডেভেলপমেণ্ট কমিটিৰ সভাপতি টিকেন কলিতাৰ দৰে লোকসকলে মানসক লৈ পৰ্যটন উদ্যোগটোক এক নতুন যাত্ৰা দিয়াৰ চেষ্টা অব্যাহত ৰাখিছে। আমি বহুত কষ্ট কৰি যাতে মানসখন ডেভেলপ কৰিব পাৰোঁ তাকে লাগি আছোঁ। এতিয়া লাহে লাহে আপোনাৰ ৰিজৰ্টো বহুত হৈ গ'ল আৰু বাহিৰৰ মানুহখিনিও মানসক আঁকোৱালি লৈছে। আমি চেষ্টা কৰি আছোঁ কেনেকৈ মানে মানস মানে ৱৰ্ল্ড হেৰিটেজ চাইট হয় মানস, বিশ্ব ঐতিহ্য ক্ষেত্ৰ, কেনেকৈ আমি ইয়াৰ সৌন্দৰ্য বঢ়াব পাৰোঁ, এইটো আশালৈ আগবাঢ়ি গৈ আছোঁ আৰু। ৰাষ্ট্ৰীয় উদ্যানখনৰ জীৱ জন্তুৰ সুৰক্ষাৰ দায়িত্বত প্ৰতিদিনে নিয়োজিত হৈ আছে বন বিভাগৰ লোকসকল। মোবাইল নেটৱৰ্কৰ কোনো সুবিধা নথকা ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰত ছেটেলাইট ৱাকি টকিৰ জৰিয়তে সংযুক্ত হৈ থাকে প্ৰতিজন বনকৰ্মী। পৰ্যটকৰ সুৰক্ষা আৰু অপ্যায়নৰ ক্ষেত্ৰতো বনকৰ্মীসকলে সকলো ব্যৱস্থা কৰে। বাঁহবাৰীৰ পৰা ইয়ে কৰে, বাঁহবাৰীৰ ৰিজাৰ্ভেশ্যন কৰি দি পঠাই দিয়ে। তাৰপিছত ইয়াত লজত আহিলে চাহ পানী যেতিয়া অৰ্ডাৰ দিয়ে, অৰ্ডাৰ দিলে চাহ পানীৰ খবৰটো তাতে দিয়া হয় বা ৰাতি থকা ৰিজাৰ্ভেশ্যন ৱাইল্ডলাইফ যোগেদি হয়। উদ্যানখনৰ জলাশয়সমূহত প্ৰায় 50তকৈও অধিক প্ৰজাতিৰ মাছ চিনাক্ত কৰা হৈছে। উদ্যানখনৰ মথনগুৰিৰ ভাৰত ভূটান সীমান্তৰ বেকী নদীত প্ৰকাণ্ড প্ৰকাণ্ড শিলঘৰীয়া মাছে জঁপিওৱাৰ দৃশ্য আপুনি নিজে প্ৰত্যক্ষ নকৰিলে হয়তো বিশ্বাস কৰিবলৈ টান পাব। ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰীৰ মূল প্ৰৱেশদ্বাৰত ময়ূৰৰ চালি ধৰাৰ দৃশ্যই দেশী বিদেশী পৰ্যটকক সদায় আকৰ্ষিত কৰি আহিছে। উদ্যানখনত উদ্ভিদ বিজ্ঞানীসকলে 500তকৈও অধিক প্ৰজাতিৰ উদ্ভিদ চিনাক্ত কৰিছে। তৃণ, বৃক্ষ, গুল্ম আৰু লতা চাৰিও প্ৰকাৰৰ উদ্ভিদেই উদ্যানখনত বিৰাজমান। আনহাতে ঋতু অনুসৰি মানসৰ অৰণ্যৰ ৰূপ সলনি কৰে। বছৰত কেইবাটাও দৃষ্টিনন্দন ৰূপত দেখিবলৈ পোৱা যায় মানস বনাঞ্চলৰ সৌন্দৰ্য। উদ্যানখনৰ নৈসৰ্গিক পৰিৱেশ উপভোগ কৰাৰ ক্ষেত্ৰত পৰ্যটকৰ বাবে বন বিভাগ আৰু অসম পৰ্যটনে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। উদ্যানখন বছৰৰ অক্টোবৰ মাহৰ পৰা এপ্ৰিল মাহলৈকে পৰ্যটকৰ বাবে খোলা থাকে। এই সময়ছোৱাত বন বিভাগৰ লগতে স্থানীয় লোকসকলে পৰ্যটকৰ বাবে পৰ্যটন গৃহ, কটেজ আৰু জীপ ছাফাৰীৰ ব্যৱস্থা কৰে। মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া অঞ্চলসমূহত এতিয়া গঢ় লৈ উঠিছে ইক' টুৰিজিমৰ বিশেষ ব্যৱসায়। আপুনি যদি পৰিয়াল বা বন্ধুৰ সৈতে মানাহলৈ আহে, তেতিয়াহ'লে সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশৰ মাজত আপুনি কটাব পাৰে এটা নিশা।
আৰু এই ধৰণে এই ইকোটুৰিজমৰ ব্যৱসায়ৰ মাধ্যমেৰে থলুৱা লোকসকলো যথেষ্ট পৰিমাণে স্বাৱলম্বী হৈ পৰা দেখা গৈছে। দিনৰ ভাগত বিভিন্ন ঠাইৰ পৰা অহা দেশী বিদেশী পৰ্যটকসকলে জীপ চাফাৰীৰ জৰিয়তে ৰাষ্ট্ৰীয় উদ্যানখন চোৱাৰ সুবিধা লাভ কৰে। জীপ চাফাৰীৰ যাত্ৰাত উদ্যানখনৰ মনোৰম দৃশ্য উপভোগ কৰাৰ লগতে উদ্যানখনত থকা ঢেকীয়াপতীয়া বাঘ, হাতী, গঁড়, হৰিণা, বাইচন, বনৰীয়া মহ, বন গাহৰি আদি জীৱ জন্তুৰ কাষৰ পৰা প্ৰত্যক্ষ কৰাৰ সুবিধা লাভ কৰে পৰ্যটকে। ইয়াৰ উপৰিও নিশা কটাবলৈ উদ্যানখনৰ আভ্যন্তৰৰ মথনগুৰিত বন বিভাগৰ অধীনত দুটা বঙলা, এটা কটেজ আৰু এটা ডৰ্মিটৰী আছে। ইয়াৰোপৰি বাঁহবাৰীত বন বিভাগৰ এটা পৰিদৰ্শন বঙলা আৰু পৰ্যটন বিভাগৰ এটা পৰ্যটক নিবাস আছে। ইয়াৰ লগতে ৰাষ্ট্ৰীয় উদ্যানখনৰ সমীপতে গঢ় লৈ উঠিছে বহুখিনি সুন্দৰ সুন্দৰ ৰিজৰ্ট, য'ত সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত নিশা পাৰ কৰাৰ সুন্দৰ সুবিধা আছে। অসমৰ গোটেই গেষ্টখিনি এতিয়া ভৰি পৰিছে মানাছত, বহুত ভিৰ হৈছে। যিমান ৰিজৰ্ট আছে ক'ব লাগিলে ৰিজৰ্টবিলাক ফুলে হৈ থাকে সদায়। মোৰতো তিনিটা হয়, মই একচুৱেলি সেইটোৱে মানে আহিলে ভাল পাওঁ, মানুহখিনি য'তে নহওক থাকিব পাৰে। এতিয়া হৈ গৈছে বহুত ৰিজৰ্ট। মানস ৰাষ্ট্ৰীয় উদ্যানখনক প্ৰাকৃতিকভাৱে সংৰক্ষণ কৰি ৰখাৰ বাবে চৰকাৰৰ লগতে বহুকেইটা বেচৰকাৰী সংস্থাই কাম কৰি আছে। বিশেষকৈ দুষ্প্ৰাপ্য ঢেকীয়াপতীয়া বাঘৰ সংৰক্ষণৰ বাবে বহু বছৰ ধৰি কাম কৰিছে নেচাৰ্চ গ্ৰীণ গাৰ্ড নামৰ এটা বেচৰকাৰী সংস্থাই। বেৰেংগাবাৰীৰ ইক' ডেভেলপমেণ্ট কমিটিৰ দৰে স্থানীয় লোকৰ অনুষ্ঠানসমূহেও ৰাষ্ট্ৰীয় উদ্যানখনৰ উন্নয়নৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। আনহাতে ৰাষ্ট্ৰীয় উদ্যানখনৰ বাবে আশীৰ্বাদ স্বৰূপ হৈ আছে গাতে লাগি থকা ভূটানৰ বনাঞ্চলসমূহ। মানে মানাছ ইজ ইউনিক, এনেকুৱা আপুনি মথনগুৰি নিচিনা জেগা আৰু ক'তোৱে নাপায়। ইনফেক্ট হিমালয়ৰ এনেকুৱা নদীবিলাকৰ পাৰত যিবিলাক আছে, মানে যেনেকৈ জীয়াভৰলীখনো দেখিবলৈ অকণমান এনেকুৱা, কিন্তু কৰবেট যিখন আছে কৰবেট নেশ্যনেল পাৰ্ক, কৰবেটৰ মানে চিনিক বিউটিটো বা টপোগ্ৰাফিটো অকণমান মিলে, কিন্তু তথাপিও মানে মানসৰ সমান বুলি কেতিয়াও ক'ব নোৱাৰে। মানস আমাৰ বাবে প্ৰকৃতিৰ এক আশীৰ্বাদ। দুষ্প্ৰাপ্য গছ লতিকা জীৱ জন্তুৰে ভৰি থকা মানসক সংৰক্ষণ কৰাৰ দায়িত্ব আমাৰ। মানস ৰাষ্ট্ৰীয় উদ্যানে উপযুক্ত প্ৰচাৰ লাভ কৰিলে সমগ্ৰ দেশৰ ভিতৰতে এক অন্যতম আকৰ্ষণীয় বনাঞ্চল ৰূপে খ্যাতি অৰ্জন কৰাটো নিশ্চিত। সন্ধিয়া হলে নামি অহা এজাক প্ৰবল বতাহ, পাহাৰৰ পাদদেশলৈ নদীখনৰ ওপৰেদি বৈ অহা এই ধুমুহা সদৃশ বতাহ যাক দেশৰ এখন ৰাষ্ট্ৰীয় উদ্যানৰ বৈশিষ্ট্য। ভাৰতৰ ভিতৰতে অতিকৈ সুকীয়া বনাঞ্চল ৰূপে খ্যাত এই ৰাষ্ট্ৰীয় উদ্যানখন আছে অসমতে। সেইখন হৈছে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা মানস ৰাষ্ট্ৰীয় উদ্যান। প্ৰাকৃতিক সম্পদৰাজি তথা বন্য জীৱ জন্তুসমূহৰ উপৰিও মানস ৰাষ্ট্ৰীয় উদ্যান বিখ্যাত ইয়াৰ মাজেৰে বৈ যোৱা এজাক বিশেষ বতাহৰ বাবে। মানস ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ভূটান সীমান্তত পাহাৰৰ তলত অৱস্থিত এখন বিশাল বনাঞ্চল। ভূটানৰ দিশে থকা বনাঞ্চলখনক জনা যায় ৰয়েল মানস ৰাষ্ট্ৰীয় উদ্যান ৰূপে।
মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভূটান আৰু অসমৰ অংশক বিভক্ত কৰিছে ভূটানৰ পাহাৰৰ পৰা বৈ অহা মানাহ নদীয়ে। সন্ধিয়া হোৱাৰ লগে লগে বায়ুমণ্ডলৰ উষ্ণতা হ্ৰাস পালে এই নদীৰ ওপৰেদি পাহাৰৰ পৰা বৈ অহা এজাক প্ৰবল বতাহ পাৰ হৈ যায়। গোটেই নিশা মানাহ নদীৰ চৌপাশ কঁপাই থকা এই গৰ্জ উইণ্ড নামৰ পৰিচিত এই বতাহজাক পুৱাবেলি ওলোৱাৰ পিছত বায়ুমণ্ডলৰ উষ্ণতা বৃদ্ধি পোৱাৰ পিছতে নাইকিয়া হৈ যায়। বহু পৰ্যটক মানসলৈ আহে বনাঞ্চলৰ ভিতৰত মানাহ নদীৰ পাৰত এই অনন্য অভিজ্ঞতা ল'বলৈ। আনহাতে মানাহৰ এই বতাহজাক বলি থকাৰ মথনগুৰি অঞ্চলত শীতকালতো কেতিয়াও নিয়ৰ নপৰে। ই এই উদ্যানখনৰ আন এটা বৈশিষ্ট্য। টুৰিজিমৰ ফালৰ পৰা মানাহটো মানে ক'ব পাৰি ধৰি লওক ওৱান অফ দ্য বেষ্ট ৱাইল্ড লাইফ ৰিফিউজ। যেনেকৈ কাজিৰঙাৰ দুইটো বেলেগ, যেনেকৈ ধিংপাটকাইৰ কথাটো বেলেগ, কিন্তু মানাহৰ এটা কথা হয় মানাহৰ দুটা বস্তু একদম ষ্ট্ৰেংথ মানে বহুত বেছি। কাজিৰঙাৰ ধৰি লওক আপোনাৰ ৱাইল্ড লাইফটো মেইন, ৱাইল্ড লাইফটোৱে তাৰ মেইন ষ্ট্ৰেংথ। মানাহৰ এনেকুৱা হয় মানে ইয়াৰ চিনিক বিউটি আৰু ৱাইল্ড লাইফ দুয়োটাই মানে ইয়াৰ আচলতে মেইন এছপেক্ট। মানে চাবলৈ গ'লে চিনিক বিউটি ইমানেই ধুনীয়া হয় ইয়াতে, যেতিয়া মানে বেটি বালিচৰত আপোনাৰ বেলি ডুবে সেইটো বহুত ধুনীয়া হয়। ইয়াৰ ছানছেটো বিখ্যাত। এই বতাহটো একচুৱেলি এইটো গৰ্জ উইণ্ড বুলি কয়। গৰ্জ উইণ্ড তাৰমানে ধৰি লওক আপোনাৰ এইটো আমাৰ হিমালয়ৰ বেছত থকাটো হিমালয় পাদদেশত বুলি কয় যিখন মানাহত ফুট হিল ফৰেষ্ট, মানাহ এখন ফুট হিল ফৰেষ্ট। তো কি হয় নদীবিলাক পাহাৰবিলাকৰ মাজেদি নদীবিলাক থাকেতো, নদীবিলাকৰ মাজত ধৰি লওক পাহাৰত গছৰ কাৰণে সিহঁতি বতাহটো ফ্ৰিলি হ'ব নোৱাৰে, নদীখিনিটোতো খালি পায়, তাতে খুব জোৰত একচুৱেলি এই বতাহটো বলে। এনেকুৱা আপুনি আৰু বেলেগ বেলেগ যিবিলাক নদী পাব তাতো এই বতাহটো আছে। গড় জুইন বুলি কয় এইটো ধৰি লওক আপোনাৰ যেতিয়া টেম্পাৰেচাৰটো ল' হৈ পেলাই যায় সেইকাৰণে আপোনাৰ গধূলিৰ পৰা ষ্টাৰ্ট হয় আৰু এইখিনিৰ পৰা ৰাতিপুৱা আগবেলালৈকে থাকিব আৰু তাৰপিছত যেতিয়া টেম্পাৰেচাৰ হাই হৈ যায় তাৰ বতাহটো বন্ধ হৈ যায়। আপুনি যদি নিৰ্জনতা ভাল পায় তেনেহ'লে ভাৰত ভূটান সীমান্তত থকা মানস ৰাষ্ট্ৰীয় উদ্যানলৈ আহক আৰু এনিশা কটাই চাওক ইয়াৰ বেকী নদীৰ কাষত আৰু অৰণ্যৰ গভীৰতা আপুনি উপলব্ধি কৰক। ইয়াৰ বাবে আপুনি আহিব লাগিব মানস ৰাষ্ট্ৰীয় উদ্যানৰ অসম ভূটান সীমান্তৰ মথনগুৰিত স্থিত বন বিভাগৰ আপাৰ বঙলালৈ। এই বঙলাত নিশা বৈদ্যুতিক চাকি নোহোৱাকৈ ফেৰফেৰীয়া বতাহৰ মাজত লেম্পৰ পোহৰত নিশা পাৰ কৰাৰ মাদকতাই সুকীয়া। মানসৰ সৌন্দৰ্য দেশৰ ভিতৰতে অনন্যৰূপে খ্যাত। দেশৰ বহু পেচাদাৰী ফটোগ্ৰাফাৰ মানসলৈ আহে সৌন্দৰ্যৰ আকৰ বিচাৰি। বেকী নদীৰ বালিচৰত বেলি ডুবাৰ দৃশ্য, মথনগুৰিৰ প্ৰাকৃতিক সৌন্দৰ্য, ফাগুন মাহত ৱেষ্টাৰ্ণ ৰেঞ্জৰ ফুলেৰে ৰঙা হৈ পৰা এখন বনাঞ্চলৰ দৃশ্য। এতিয়া আহোঁ মূল ৰাষ্ট্ৰীয় উদ্যানখনৰ বিষয়লৈ। দুটা বছৰে কোভিড পৰিস্থিতিৰ বাবে পৰ্যটকৰ বাবে বন্ধ হৈ থকা মানস ৰাষ্ট্ৰীয় উদ্যানে বৰ্তমান পুনৰ প্ৰাণ পাই উঠিছে। বৰ্তমান উদ্যানখনৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ আহিছে বহু দেশী বিদেশী পৰ্যটক। ইউনেস্কোৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ তালিকাত অন্তৰ্ভুক্ত মানস ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ ভিতৰতে সৰ্বাধিক সংখ্যক দুষ্প্ৰাপ্য প্ৰজাতিৰ বন্য জীৱ জন্তু বিচৰণভূমি হিচাপে পৰিচিত। এই সংৰক্ষিত বনাঞ্চলখনক 1928 চনত 360 বৰ্গ কিলোমিটাৰ বনভূমিৰ মানস অভয়াৰণ্য হিচাপে আৰু 2837 বৰ্গ কিলোমিটাৰ সামৰি 1973 চনত লুপ্ত প্ৰায় ঢেকীয়াপতীয়া বাঘৰ সংৰক্ষণৰ বাবে ব্যাঘ্ৰ প্ৰকল্প হিচাপে ঘোষণা কৰা হয়।
পৰৱৰ্তী সময়ত 1990 চনত মানাহক ভাৰত চৰকাৰে ৰাষ্ট্ৰীয় উদ্যান ৰূপে স্বীকৃতি দিয়ে। কিন্তু বিগত সময়ত চোৰাং চিকাৰী আৰু সন্ত্ৰাসবাদীৰ কাৰ্যকলাপৰ ক্ষতিৰ বাবে 1992 চনত ইউনেস্কোৱে উদ্যানখনক বিশ্ব ঐতিহ্য ক্ষেত্ৰ বিপদাপন্ন হোৱা বুলি ঘোষণা কৰিছিল। কিন্তু 2011 চনৰ 21 জুনত পুনৰ বিশ্বকৃতি লাভ কৰে মানস ৰাষ্ট্ৰীয় উদ্যানে। সমগ্ৰ ভাৰতৰ ভিতৰতে একাধিক সুকীয়া বৈশিষ্ট্যৰে পৰিপূৰ্ণ এই মানস ৰাষ্ট্ৰীয় উদ্যান। মানস একাধৰে এখন ৰাষ্ট্ৰীয় উদ্যান, বিশ্ব ঐতিহ্য ক্ষেত্ৰ, এখন টাইগাৰ ৰিজাৰ্ভ, এখন এলিফেণ্ট ৰিজাৰ্ভ তথা ইণ্টাৰনেশ্যনেল বাৰ্ড এৰিয়া ৰূপে স্বীকৃতিপ্ৰাপ্ত বনাঞ্চল। ওৱান অফ দ্য থ্ৰেটেন্ড হেবিটেটছ অফ দ্য ৱৰ্ল্ড বুলি ক'ব পাৰে। ইমান ধুনীয়া এখন ফৰেষ্ট, অথচ মানে কি বুলি ক'ব, বহুত দুখ কষ্ট সমস্যাৰে মানে মানসখন জুৰুলা, সেইকাৰণে বহুত সময় লাগিছে ধৰি লওক কৰিবলৈ। আটাইতকৈ ডাঙৰ বস্তুটো এনেকুৱা আছিলে, যিটো বড়ো আন্দোলনৰ সময় যিটো হ'ল ধৰি লওক, মানে উগ্ৰপন্থীবিলাকে যেতিয়া ইয়াতে শ্বেল্টাৰ ল'লে ভিতৰত, সেই বস্তুটোৱে মানে মানুহৰ একদম কঁকাল ভাঙি দিয়াৰ নিচিনা অৱস্থা হ'ল এটা। তাৰমানে সিহঁতি ডেষ্ট্ৰয় কৰোঁ বুলি কেতিয়াও কৰা নাছিলে, যিহেতু সিহঁতি শ্বেল্টাৰ ল'লে ভিতৰত, বা আৰ্মি আৰু এইবিলাকৰ অপাৰেশ্যনবিলাক যেতিয়া হয় তেতিয়া মানে কি হয়, সিহঁতি ব্ৰিজবিলাক ভাঙি দিলে যাতে আহিব নোৱাৰে, আমাৰ কেম্প কিছুমান জ্বলাই দিলে, তাতে তাৰমানে গাৰ্ড থাকিলে মানে এইটো ইনফৰ্মাৰবিলাক থাকিব, সেইবিলাক সিহঁতৰ সুবিধাৰ কাৰণে সিহঁতি যিটো কৰিলে ইনডাইৰেক্টলি, সেইটোৱে মানে মানুহৰ অফিচিয়েল কণ্ট্ৰলটো একেবাৰে নাইকিয়া কৰি পেলালে। মানস ৰাষ্ট্ৰীয় উদ্যানখন প্ৰায় 60খনতকৈ অধিক গাঁৱে আগুৰি আছে। পৰোক্ষভাৱে সেই গাঁওবোৰৰ প্ৰায়বোৰ মানুহে উদ্যানখনক কেন্দ্ৰ কৰি জীৱন নিৰ্বাহ কৰে। অসংখ্য আপুৰুগীয়া জীৱ জন্তুৰ উপযুক্ত বাসস্থান মানস ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে মানাহ আই, পাগলাদিয়া, বেকী আদি নৈ বৈ যোৱাৰ লগতে এই বনাঞ্চল অসংখ্য জান, জুৰি, বিল, জলাশয় আদিৰে ভৰা। ভাৰত ভূটান সীমান্তত থকা মানস ৰাষ্ট্ৰীয় উদ্যানৰ অসমৰ দ্বিতীয়খন ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃত। উদ্যানখন প্ৰায় 60বিধ স্তন্যপায়ী প্ৰাণী, 42বিধ সৰীসৃপ, 7বিধ উভচৰ প্ৰাণীৰ বিচৰণস্থলী। আনহাতে মানস ৰাষ্ট্ৰীয় উদ্যানত পূৰ্বৰ তুলনাত এতিয়া বৃদ্ধি পাইছে দুষ্প্ৰাপ্য ঢেকীয়াপতীয়া বাঘৰ সংখ্যা, যাৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখনে বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। টাইগাৰ সেইটো বাঢ়িছে, টাইগাৰ যদি যোৱাবাৰ যোনটো চেঞ্চাছ হ'লে লাষ্ট চেঞ্চাছত আমি হেৰি পালোঁ 48টা পাইছোঁ, কিন্তু সেই বস্তুটো এটা মানে ৰেকৰ্ডৰ দৰে আৰু, যাৰ ফলত আমাৰ দুই এটা ৰেকৰ্ডো পোৱা হৈছে। আৰু এই টাইগাৰ চেঞ্চাছটো এই যোৱা 10 দিনমানৰ পৰা আৰম্ভ হৈছে, বৰষুণ চিজি যেতিয়া গ'ল তাৰ পৰা এতিয়া আমাৰ আৰু নতুনকৈ আৰম্ভ কৰিছে। এইটো প্ৰায় দুমাহমান লাগে এটা চেঞ্চাছত। একচুৱেলি মানাহৰ যোনটো বেগ হৈছে মানাহটো, সেই ক্ষেত্ৰত আমাৰ ৰাইজৰ সহযোগিতা প্লাছ এন জি অ' প্লাছ চবত কৰি আমাৰ বিগ ব্ৰাদাৰ বুলি ক'ব লাগিব ভূটানক, কাৰণ ভূটানৰ কাৰণে আমি বহুতখিনি বস্তু ঘূৰাই পাইছোঁ। বাঘৰ সংখ্যাৰ সমান্তৰালকৈ ৰাষ্ট্ৰীয় উদ্যানখনলৈ আগমন বৃদ্ধি পাইছে পৰ্যটকসকলৰ। ইয়াৰ বাবে উৎসাহী হৈ পৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বিষয়ববীয়াসকলৰ লগতে পৰ্যটনৰ সৈতে জড়িত লোকসকল। সমগ্ৰ দেশৰ অভয়াৰণ্য তথা ৰাষ্ট্ৰীয় উদ্যানসমূহতকৈ আটক ধুনীয়া মানস ৰাষ্ট্ৰীয় উদ্যানৰ অসম তথা অসমৰ বাহিৰত প্ৰচাৰ বহু কম। কোভিডকালীন পৰিস্থিতিৰ বাবে বিগত দুটা বছৰে বন্ধ হৈ থকা মানস ৰাষ্ট্ৰীয় উদ্যানে পুনৰ প্ৰাণ পাই উঠিছে। বৰ্তমান এই উদ্যানখন চাবলৈ আহিছে বহু দেশী পৰ্যটক। বিভাগীয় কৰ্তৃপক্ষই যদি এই উদ্যানখনৰ বিষয়ে বহুলভাৱে প্ৰচাৰিত কৰে তেনেহ'লে আগন্তুক দিনত আৰু অধিক পৰ্যটক অহাৰ সম্ভাৱনা আছে। এবাৰ যি এই ৰাষ্ট্ৰীয় উদ্যানলৈ আহে তেওঁ নিজৰ অভিজ্ঞতা আনক নোকোৱাকৈ থাকিব নোৱাৰে। বাৰিংগাবাৰীৰ ইক' ডেভেলপমেণ্ট কমিটিৰ সভাপতি টিকেন কলিতাৰ দৰে লোকসকলে মানসক লৈ পৰ্যটন উদ্যোগটোক এক নতুন যাত্ৰা দিয়াৰ চেষ্টা অব্যাহত ৰাখিছে। আমি বহুত কষ্ট কৰি যাতে মানসখন ডেভেলপ কৰিব পাৰোঁ তাকে লাগি আছোঁ। এতিয়া লাহে লাহে আপোনাৰ ৰিজৰ্টো বহুত হৈ গ'ল আৰু বাহিৰৰ মানুহখিনিও মানসক আঁকোৱালি লৈছে। আমি চেষ্টা কৰি আছোঁ কেনেকৈ মানে মানস
মানে ওয়ার্ল্ড হেরিটেজ সাইট হয় মানাস বিশ্ব ঐতিহ্য ক্ষেত্র কেন আমি ইয়ার সৌন্দর্য বড়াব পড়ো এই আশালে আগবাড়ি গিয়ে আছো। রাষ্ট্রীয় উদ্যানখনের জীব জন্তুর সুরক্ষার দায়িত্ব প্রতিদিনে নিয়োজিত হয়ে আছে বন বিভাগের লোকস। মোবাইল নেটওয়ার্কের কোনো সুবিধা নথকা রাষ্ট্রীয় উদ্যানখনের ভিতর স্যাটেলাইট ওয়াকি টকির জড়িয়ে সংযুক্ত হয়ে থাকে প্রতিজন বনকর্মী। পর্যটকের সুরক্ষা আর অপ্যায়নের ক্ষেত্রতো বনকর্মী সকলে সকলো ব্যবস্থা করে। বাঁহবাড়ী রিজার্ভেশন করে পঠাই দিয়ে, তারপর ইয়াত লজত আইলে চাহ পানি যেটা অর্ডার দিয়ে, অর্ডার দিলে চাহ পানির খবরটো তাতে দিয়া হয় বা রাতে থাকা রিজার্ভেশন ওয়ালসো যোগেদি হয়। উদ্যানখনের জলাশয়সমূহ প্রায় পঞ্চাশতকৈও অধিক প্রজাতির মাছ চিনাক্ত করা হয়েছে। উদ্যানখনের মথনগুড়ির ভারত ভূটান সীমান্তর বেকি নদীত প্রকাণ্ড প্রকাণ্ড শিলঘরিয়া মাছে জঁপিওয়ার দৃশ্য আপনি নিজে প্রত্যক্ষ নকরলে হয়তো বিশ্বাস করবলে টান পাব। রাষ্ট্রীয় উদ্যানখনের বাঁহবাড়ির মূল প্রবেশদ্বারত ময়ূরের চালি ধরার দৃশ্যই দেশি বিদেশি পর্যটকক সদায় আকর্ষিত করে আছে। উদ্যানখনত উদ্ভিদ বিজ্ঞানী সকলে ৫০০তকৈও অধিক প্রজাতির উদ্ভিদ চিনাক্ত করেছে। তৃণ, বৃক্ষ, গুল্ম আর লতা চারিও প্রকারের উদ্ভিদেই উদ্যানখনত বিরাজমান। আনহাতে ঋতু অনুসরি মানসর অরণ্যের রূপ সলনি করে। বছরত কেবাটাও দৃষ্টিনন্দন রূপত দেখবলে পাওয়া যায় মানস বনাঞ্চলের সৌন্দর্য। উদ্যানখনের নৈসর্গিক পরিবেশ উপভোগ করার ক্ষেত্র পর্যটকের বন বিভাগ আর পর্যটনে বিশেষ ব্যবস্থা গ্রহণ করেছে। উদ্যানখন বছরের অক্টোবর মাহরপর এপ্রিল মাহালে পর্যটকের খোলা থাকে। এই সময়সাত বন বিভাগের স্থানীয় লোকসকলে পর্যটকের পর্যটন গৃহ, কটেজ আর জিপ সাফারির ব্যবস্থা করে। মানাহ রাষ্ট্রীয় উদ্যানের দাঁতিকাষরিয়া অঞ্চলসমূহ এতিয়া গঢ় লৈ উঠিছে ইকো ট্যুরিজমের বিশেষ ব্যবসায়। আপুনি যদি পরিয়াল বা বন্ধুর সহিতে মানাহলৈ আহে তেতিয়াহলে সম্পূর্ণ প্রাকৃতিক পরিবেশের মাজত আপুনি কটাব পারে এটা নিশা। আর এই ধরনের এই ইকো ট্যুরিজমের ব্যবসায়ের মাধ্যমে থলুয়া লোকসকলও যথেষ্ট পরিমাণে স্বাবলম্বী হয়ে পড়া দেখা গৈছে। দিনের ভাগত বিভিন্ন ঠাইরপর অহা দেশি বিদেশি পর্যটকসকলে জিপ সাফারির জড়িয়ে রাষ্ট্রীয় উদ্যানখন চার সুবিধা লাভ করে। জিপ সাফারির যাত্রাত উদ্যানখনের মনোরম দৃশ্য উপভোগ করার লগতে উদ্যানখনত থাকা ঢেকিয়াপতিয়া বাঘ, হাতি, গড়, হরিণা, বাইসন, বনরিয়া মোহ, বন গাহরি আদি জীব জন্তুর কাহরপর প্রত্যক্ষ করার সুবিধা লাভ করে পর্যটকে। ইয়ার উপরেও নিশা কটাবলে উদ্যানখনের আভ্যন্তরের মথনগুড়ীত বন বিভাগের অধীনত দুটা বঙলা, এটা কটেজ আর এটা ডরমিটরি আছে। ইয়ারোপরি বাঁহবাড়ীত বন বিভাগের একটা পরিদর্শন বঙলা আর পর্যটন বিভাগের একটা পর্যটক নিবাস আছে। ইয়ার রাষ্ট্রীয় উদ্যানখনের সমীপতে গড় লৈ উঠিছে বহুখিনি সুন্দর সুন্দর রিজোর্ট, যত সম্পূর্ণ প্রাকৃতিক পরিবেশত নিশা পার করার সুন্দর সুবিধা আছে। গোটাই গেস্টখিনি এটা ভরি পড়েছে মানসত, বহুত ভিড় হয়েছে। যান রিসোর্ট আছে কব লাগলে রিসোর্টবিল ফুলে হয়ে থাকে সদায়। মোরতো তিনটা হয়, মই একচুয়ালি সেইটাই মানে আহিলে ভাল পাও মানুষখিনি যতে নক থাকিব পারে। এটা হয়ে গেছে বহুত রিসোর্ট। মানস রাষ্ট্রীয় উদ্যানখনক প্রাকৃতিকভাবে সংরক্ষণ করে রখার সরকারের লগতে বহুকেটা বেসরকারি সংস্থায় কাম করে আছে। বিশেষকৈ দুষ্প্রাপ্য ঢেকিয়াপতিয়া বাঘর সংরক্ষণের বহু বছর ধরে কাম করেছে নেচার্স গ্রিন গার্ড নামের একটা বেসরকারি সংস্থা। বেরেঙ্গাবাড়ির ইকো ডেভেলপমেন্ট কমিটির দরে স্থানীয় লোকের অনুষ্ঠানসমূহেও রাষ্ট্রীয় উদ্যানখনের উন্নয়নের চেষ্টা অব্যাহত রাখিছে। আনহাতে রাষ্ট্রীয় উদ্যানখনের আশীর্বাদ স্বরূপ হয়ে আছে গাতে লাগি থাকা ভূটানের বনাঞ্চলসমূহ।
মানে মানস ইজ ইউনিক এনেকুৱা আপুনি মঠনগুৰি নিচিনা জেগা আৰু ক'তোৱে নাপায়। ইনফেক্ট হিমালয়ৰ এনেকুৱা নদীবিলাকৰ পাৰত যিবিলাক আছে মানে যেনেকৈ জীয়াভৰলীখনো দেখিবলৈ অকণমান এনেকুৱা, কিন্তু কৰবেট যিখন আছে কৰবেট নেশ্যনেল পাৰ্ক কৰবেটৰ মানে চিনিক বিউটিটো বা টপোগ্ৰাফিটো অকণমান মিলে, কিন্তু তথাপিও মানে মানসৰ সমান বুলি কেতিয়াও ক'ব নোৱাৰে। মানস আমাৰ বাবে প্ৰকৃতিৰ এক আশীৰ্বাদ। দুষ্প্ৰাপ্য গছ লতিকা জীৱ জন্তুৰে ভৰি থকা মানসক সংৰক্ষণ কৰাৰ দায়িত্ব আমাৰ। মানস ৰাষ্ট্ৰীয় উদ্যানে উপযুক্ত প্ৰচাৰ লাভ কৰিলে সমগ্ৰ দেশৰ ভিতৰতে এক অন্যতম আকৰ্ষণীয় বনাঞ্চল ৰূপে খ্যাতি অৰ্জন কৰাটো নিশ্চিত। সন্ধিয়া হলে নামি অহা এজাক প্ৰবল বতাহ, পাহাৰৰ পাদদেশলৈ নদীখনৰ ওপৰেদি বৈ অহা এই ধুমুহা সদৃশ বতাহজাক দেশৰ এখন ৰাষ্ট্ৰীয় উদ্যানৰ বৈশিষ্ট্য। ভাৰতৰ ভিতৰতে অতিকৈ সুকীয়া বনাঞ্চল ৰূপে খ্যাত এই ৰাষ্ট্ৰীয় উদ্যানখন আছে অসমতে। এইখন হৈছে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰা মানস ৰাষ্ট্ৰীয় উদ্যান। প্ৰাকৃতিক সম্পদৰাজি তথা বন্য জীৱ জন্তুসমূহৰ উপৰিও মানস ৰাষ্ট্ৰীয় উদ্যান বিখ্যাত ইয়াৰ মাজেৰে বৈ যোৱা এজাক বিশেষ বতাহৰ বাবে। মানস ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ভূটান সীমান্তত পাহাৰৰ তলত অৱস্থিত এখন বিশাল বনাঞ্চল। ভূটানৰ দিশে থকা বনাঞ্চলখনক জনা যায় ৰয়েল মানস ৰাষ্ট্ৰীয় উদ্যান ৰূপে। মানস ৰাষ্ট্ৰীয় উদ্যানৰ ভূটান আৰু অসমৰ অংশক বিভক্ত কৰিছে ভূটানৰ পাহাৰৰ পৰা বৈ অহা মানাহ নদীয়ে। সন্ধিয়া হোৱাৰ লগে লগেই বায়ুমণ্ডলৰ উষ্ণতা হ্ৰাস পালে এই নদীৰ ওপৰেদি পাহাৰৰ পৰা বৈ অহা এজাক প্ৰবল বতাহ পাৰ হৈ যায়। গোটেই নিশা মানাহ নদীৰ চৌপাশ কঁপাই থকা এই গাৰ্জ উইণ্ড নামৰ পৰিচিত এই বতাহজাক পুৱাবেলি ওলোৱাৰ পিছত বায়ুমণ্ডলৰ উষ্ণতা বৃদ্ধি পোৱাৰ পিছতেই নাইকিয়া হৈ যায়। বহু পৰ্যটক মানসলৈ আহে বনাঞ্চলৰ ভিতৰত মানাহ নদীৰ পাৰত এই অনন্য অভিজ্ঞতা ল'বলৈ। আনহাতে মানাহৰ এই বতাহজাক বলি থকাৰ মথনগুৰি অঞ্চলত শীতকালতো কেতিয়াও নিয়ৰ নপৰে। ই এই উদ্যানখনৰ আন এটা বৈশিষ্ট্য। টুৰিজিমৰ ফালৰ পৰা মানাহটো মানে ক'ব পাৰি ধৰি লওক ওৱান অফ দ্য বেষ্ট ৱাইল্ড লাইফ ৰিফিউজ। যেনেকৈ কাজিৰঙাৰ দুইটো বেলেগ, যেনেকৈ ধিংপাটকাইৰ কথাটো বেলেগ, কিন্তু মানাহৰ এটা কথা হয় মানাহৰ দুটা বস্তু একদম ষ্ট্ৰেংথ মানে বহুত বেছি। কাজিৰঙাৰ ধৰি লওক আপোনাৰ ৱাইল্ড লাইফটো মেইন, ৱাইল্ড লাইফটোৱে তাৰ মেইন ষ্ট্ৰেংথ। মানাহৰ এনেকুৱা হয় মানে ইয়াৰ চিনিক বিউটি আৰু ৱাইল্ড লাইফ দুয়োটাই মানে ইয়াৰ আচলতে মেইন এছপেক্ট মানে চাবলৈ গ'লে। চিনিক বিউটি ইমানেই ধুনীয়া হয় ইয়াতে, যেতিয়া মানে বেটি বালিচৰত আপোনাৰ বেলি ডুবে সেইটো বহুত ধুনীয়া হয়, ইয়াৰ ছানছেট বহুত বিখ্যাত। এই বতাহটো একচুৱেলি এইটো গৰজুইন বুলি কয়। গৰজুইন তাৰমানে ধৰি লওক আপোনাৰ এইটো আমাৰ হিমালয়ৰ বেছত থকাটো হিমালয় পাদদেশত বুলি কয় যিখন মানস, ফুট হিল ফৰেষ্ট, মানস এখন ফুট হিল ফৰেষ্ট। তো কি হয় নদীবিলাক পাহাৰবিলাকৰ মাজেদি নদীবিলাক থাকেতো, নদীবিলাকৰ মাজত ধৰি লওক পাহাৰত গছৰ কাৰণে সিহঁতি বতাহটো ফ্ৰিলি হ'ব নোৱাৰে, নদীখিনিটোতো খালি পায়, তাতে খুব জোৰত একচুৱেলি এই বতাহটো বলে। এনেকুৱা আপুনি আৰু বেলেগ বেলেগ যিবিলাক নদী পাব তাতো এই বতাহটো আছে। গড় জুইন বুলি কয় এইটো ধৰি লওক আপোনাৰ যেতিয়া টেম্পাৰেচাৰটো ল' হৈ পেলাই যায় সেইকাৰণে আপোনাৰ গধূলিৰ পৰা ষ্টাৰ্ট হয় আৰু এইখিনিৰ পৰা ৰাতিপুৱা আগবেলালৈকে থাকিব, আৰু তাৰপিছত যেতিয়া টেম্পাৰেচাৰ হাই হৈ যায় বতাহটো বন্ধ হৈ যায়। আপুনি যদি নিৰ্জনতা ভাল পায় তেনেহ'লে
ভাৰত ভূটান সীমান্তত থকা মানস ৰাষ্ট্ৰীয় উদ্যানলৈ আহক আৰু এনিশা কটাইছ ইয়াৰ বেকি নদীৰ কাষত